দৈত্য কুম্ভাসুৰা সভাত প্ৰদেশ কৰে দৈত্য আৰে সঙ্গে চলে বীৰ ভাতৃ নিকুম্ভায় সুৰা সঙ্গে চলে প্ৰিয় ভাতৃ নিকুম্ভায় সুৰা আৰে হিমতে পাইলা গয়া সভাৰ ভিতৰ হিমতে পাইলা গয়া সভাৰ ভিতৰ আৰে ৰাম হৰি বোলা সৰ্বজন ৰাম হৰি বোলা সৰ্বজন मेरे भद्र मोर निकुंभ দাদা এই বেখার সম্রাজ্যর একছত্র সম্রাটময় কুম্ভকুল আর মই তব ভাতৃ নিকুম্ভসুৰ যাৰ ভয়ত স্বৰ্গৰে দেৱতা দৈত্যৰে ক্ষত্ৰিয় সমাজ পৰাথৰে হৈ কম্পমান মই নিকুম্ভসুৰ দাদা ভোলানাথৰ কৃপাত সকলোৰে মংগল নাই হোৱা কোনো অকাল দুৰ্যোগ সকলোৱে কৰিছে ভোলানাথৰ জ্ঞান ধন্য দাদা ধন্য মোর বীর ভদ্র অতবার প্রশংসিল তোমাক দাদা দেখি তব উৎসাহ প্রবল বিরোধের বিপক্ষ মোর উঠিছে উঠলি কিন্তু ভাই দাদা মনত পৰিলে সেই পিতৃ হন্তাকাৰে ভীৰু দেৱতালৈ দেৱতা ও শান্তিৰ প্ৰবল কাল্লল প্ৰবাহিত হয় হৃদয়ত মোৰ দাদা পিতৃক হত্যা কৰি সেই নিষ্ঠুৰ দেৱতাৰ দিনক দিনে বাঢ়িছে গৰ্ব সেয়েহে দাদা আদেশ কৰা মোক এতিয়াই হাতে ইকলিৰে বান্ধি আনো সেই নিষ্ঠুৰ দেৱতা সমাজ দাদা অতি সুধৰ অনন্ত হললে আহিব লাগিছে মোৰ হৃদয় কালিলৈ প্ৰভাততে যাত্ৰা কৰিম মই স্বৰ্গ জয়ৰ হেতু চিন্তা নকৰিব দাদা এইবাৰ সেই দেৱতা সমাজক উপযুক্ত শিক্ষা কৰি প্ৰদান ভাই দাদা আগে মই মহাদেৱক তুষ্ট কৰি লভিলো অমৃত বর কিন্তু ভাই দাদা মই ঘূৰি নহা পৰ্যন্ত ৰাজ্যৰ শাসনভাৰ তোমাক অৰ্পণ কৰিলো দাদা তুমি ভোলানাথৰ তপস্যাৰ হেতু আনন্দ মনে যোৱা মই তোমাক দিছো বিদায় এতিয়াই যাত্ৰা কৰোঁ মই মহেন্দ্ৰগিৰি অভিমুখে উষ্ট কৰি দেৱাদিদেৱ মহাদেৱক লভিলাম অমৃত বর আৰু তাৰ পাছত প্ৰতিশোধ ল'ম মই সেই দেৱতাৰ পৰা আৰু
মহাদেব হর হর মহাদেব হর হর মহাদেব হর হর